হেল্ল' এভৰিৱান ৱেলকাম বেক টু আনাডাৰ ভিডিঅ' চ' এই ভিডিঅ'টো ইম্পৰ্টেণ্ট হয় যিমানখিনি ষ্টুডেণ্টে এ এন এম নাৰ্ছিং কোৰ্চ কৰিম বুলি ভাবা অসমৰ ভিতৰত থাকি ষ্টেট গভাৰমেণ্ট এ এন এম নাৰ্ছিং স্কুলৰ পৰা চ' ইন জেনেৰেলি কি হৈছে আমাৰ যিটো এ এন এম নাৰ্ছিঙৰ কোৰ্চ আছে এই কোৰ্চটো ইয়াৰ আগতে বন্ধ কৰাৰ কথা আছিল বাট কোৰ্চটো আৰু ৰিঅ'পেন কৰিছে চ' যিমানখিনি ষ্টুডেণ্টে এ এন এম নাৰ্ছিং কোৰ্চ কৰিব বিচাৰা তোমালোক সকলোৰে বাবে এটা লাষ্ট অপৰচুনিটি হয় যিমানখিনি ষ্টুডেণ্টে এতিয়ালৈ এ এন এম নাৰ্ছিঙত অনলাইন এপ্লাই কৰা নাই আজি অৰ্থাৎ দুহেজাৰ চৌব্বিছ বৰ্ষৰ ছেপ্তেম্বৰ মাহৰ দহ তাৰিখে ৰাতি প্ৰায় তোমালোকৰ দহমান বজালৈ অনলাইন এপ্লিকেশ্যন কৰিব পাৰিবা অনলাইন এপ্লিকেশ্যনত ডেটটো এক্সটেণ্ড কৰিছে এইখন এডুকেশ্যনেল ন'টিছ হয় এক্সটেনশ্যন অফ লাষ্ট ডেট অফ अनलैन साममिटेशन अफ एप्लीकेन फ्रम फर एन एम एंट्रेन्स 2024. टू थाउजेंड ट्वेंटी फोर सो इतना तुम लोग सब पारा दि लास्ट डेट ऑफ ऑनलाइन सबमिटेशन अफ एप्लीकेन फ्रम फर एन एम एंट्रेंस एग्जामिनेशन टू थाउजेंड ट्वेंटी फोर हेज़बीन एक्सटेंडेड टू टेन नाइन जीरो टेन सेप्टेम्बर टू थाउजेंड ट्वेंटी फोर दि डेट ऑफ एंट्रेंस एक्सामिनेसन सेल ट्वेंटी टू नाइन टू थाउजेंड টুৱেণ্টি ফ'ৰ অৰ্থাৎ দুহেজাৰ চৌব্বিছ বৰ্ষৰ ছেপ্তেম্বৰ মাহত দহ তাৰিখলৈ তোমালোকে অনলাইন এপ্লিকেশ্যন কৰিব পাৰিবা বাট তোমালোকৰ বহুখিনি ষ্টুডেণ্টে ভাবিব পাৰ যে এক্সামত ডেটটো কি এক্সটেণ্ড হৈছে নেকি চ' তোমালোকৰ একজামত ডেট এক্সটেণ্ড হোৱা নাই জাষ্ট অনলাইন এপ্লিকেশ্যনৰ ডেটটো এক্সটেণ্ড কৰা হৈছে যিমানখিনি ষ্টুডেণ্টে পে'মেণ্ট ৰিলেটেড ইছ্যু পাই আছা দেন তোমালোকে আজিৰ ভিতৰত পে'মেণ্টখিনি কৰি দিবা দেন তেতিয়া তোমালোকে এডমিট কাৰ্ডখন জেনেৰেট হ'ব আৰু এক্সামত বহিব পাৰিবা চ' এইখিনিয়ে ক'ব লগা আছিল আৰু ইয়াৰ মাজতে আৰু এটা সৰু ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন দি দিওঁ ইয়াৰ আগতে আমাৰ ভালকেইটি ভালখিনিয়ে ছাকচেছফুলি আমি প্ৰেছ ক'ৰ্চ লঞ্চ কৰিলোঁ তাৰে মাজত অলম'ষ্ট যিমানখিনি ষ্টুডেণ্টে এনৰলমেণ্ট কৰিছে অলম'ষ্ট ফিফটি টু ছিক্সটি পাৰ্চেণ্ট ষ্টুডেণ্টে এতিয়ালৈ ছিটছ পাইছে চ' নেক্সট আমি লঞ্চ কৰিছোঁ এ এন এম নাৰ্ছিঙৰ ক্ৰেছ কৰ্চ এই এ এন এম নাৰ্ছিঙৰ ক্ৰেছ কোৰ্চটো দুহেজাৰ চৌব্বিছ বৰ্ষৰ ছেপ্টেম্বৰ মাহৰ সোতৰ তাৰিখৰ আগতে ফিনিছ কৰা যাব যিহেতু কম সময় আছে লিমিটেড টাইম আছে চ' তোমালোকে যদিহে এই কম সময়ৰ ভিতৰত প্ৰিপেৰেশ্যন কৰিব বিচাৰা তেন্ত তেনেকুৱা ক্ষেত্ৰত তোমালোকে এই ক্ৰেছ কোৰ্চটো এনৰোল কৰিবা এই ক্ৰেছ কোৰ্ছৰ ভিতৰত তোমালোকৰ লাইভ ক্লাছ নাথাকিব ৰেকৰ্ডেড বেটছ থাকিব যি ৰেকৰ্ডেড বেটছৰ আন্দাৰত চিলেবাছৰ হিচাপত গোটেইখিনি বস্তু কভাৰ থাকিব লগতে ম'ক টেষ্ট থাকিব মডেল কুৱেশ্যন পেপাৰ থাকিব আৰু যিমানখিনি ষ্টুডেণ্টে এই ক্ৰেছ কোৰ্চটো এনৰলম সুবিধার্থে আমি আপ টু এডমিশনালক সাপোর্টও কৰি যাম সো যদি তোমাদের এই এ এনএম নার্সিংয়ের ক্রেস কোর্সটা এলে নাই বর্তমান সময় এই এ এনএম নার্সিংয়্রেস কোর্সটা তোমাকে ডিসকাউন্টেড প্ৰাইচত লব পাৰিবা অনলি সিক্স নাইনটি নাইন রুপিজত সো ইফ ইউ আৰ ইন্টারেস্টেড এন সিজ দেন তোমাকে ডিসক্রিপশন বক্সত দিয়া ফার্স্ট লিঙ্কট ক্লিক কৰি এই ক্রেস কোর্স কৰিব পাৰিবা অথবা যদি তোমাদের কিনা ডিফিকাল্টি কৰি আছে গম পোৱা নাই কিবা এটা কথা দেন তোমাকে একটা কাম কৰিবা স্ক্ৰীণত চৈ থকা কণ্টেক্ট নাম্বাৰটোত তোমালোকে হোৱাটছআপৰ জৰিয়তে যদিহে মেছেজ কৰা আমাৰ টীমৰ ফালৰ পৰা বাকী ডিটেইলছখিনি তোমালোকক তাতে ফৰৱাৰ্ড কৰি দিয়া যাব ছ' আজিলৈ মানে আছিল জয় আই অসম সকলোৱে এনৰলমেণ্ট কৰা অনলি ছিক্স নাইনটি টেন ৰুপিছত বহুত বেছি ভেলুৱেৱেবল ইনফৰমেশ্যন ইয়াতে পাবা আৰু মই আশাবাদী যে আমাৰ এই কৰ্চটো যিমানখিনি ষ্টুডেণ্টে লয় তেওঁলোকে ডেফিনেটলি আপকামিং এক্সামবিলাকত ছাকচেছ পাব চ' এইখিনিয়ে আছিল